নমস্কাৰ, মই বিংকু। মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ পনীৰৰ তৰকাৰী একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে মই লৈছোঁ পনীৰ। মই আমূলৰ পনীৰটো লৈছোঁ। লৈ মই টুকুৰা কৰি কাটি লৈছোঁ। কাটি মই ভালদৰে ধুই লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। জ্বলাই ইয়াতে মই দিম ৰিফাইণ্ড তেল, এয়া মই দুচামুচমান দিছোঁ। দি মই তেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ তেল গৰম হৈ গ'ল। ইয়াত মই দিম পনীৰ। দি মই দুই মিনিটমান অলপ লৰাই দিম পনীৰখিনি। এয়া মই পনীৰখিনি লৰাই দিলোঁ। এয়া মোৰ পনীৰখিনি লৰোৱা হৈ গ'ল। ইয়াতে মই দিম অলপ নিমখ, অলপ দিম হালধি পাউডাৰ। দি মই পনীৰখিনি অলপ ৰঙাকৈ ভাজি ল'ম। এয়া মই গোটেইখিনি আকৌ লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ ৰঙাকৈ পনীৰ ভাজি হৈ গ'ল। মই এতিয়া প্লেটখনত উলিয়াই ল'ম। এয়া মই প্লেটখনত উলিয়াই ল'লোঁ। ইয়াতে মই লৈছোঁ লং, ইলাচি আৰু দালচেনি। ইয়াত লৈছোঁ পিঁয়াজ, বিলাহী আৰু কেঁচা জলকীয়া। ইয়াতে দিম অলপ আদা নহৰু, সেইখিনিও মই ইয়াতে দি ল'লোঁ। দি মই এইখিনি অলপ লৰাই দিম দুই তিনি মিনিটমান। এয়া মোৰ তিনি মিনিটমান লৰোৱা হৈ গ'ল। মই আকৌ অলপ লৰাই দিম। ইয়াতে মই লৈছোঁ 10-12টামান কাজু, সেইকেইটাও মই ইয়াতে দি ল'ম। দি মই এইখিনি ইয়াৰ লগত গোটেইখিনি আকৌ ভালদৰে ভাজি ল'ম তিনি মিনিটমান। এয়া মোৰ তিনি মিনিটমান ভাজি হৈ গ'ল। এয়া মোৰ বিলাহীখিনি সিদ্ধ হৈ গৈছে। মই আকৌ অলপ লৰাই দিছোঁ। এয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াত লৈছোঁ এটা মই মিক্সাৰ জাৰ, এইখিনি মই ইয়াতে দি দিম। দি মই এইখিনি মিহিকৈ এটা পেষ্ট কৰি ল'ম। এয়া মই গোটেইখিনি ইয়াতে দি ল'লোঁ। দি মই ইয়াৰে এটা মিহিকৈ পেষ্ট কৰি ল'লোঁ। এয়া মই মিহিকৈ পেষ্ট কৰি ল'লোঁ। ইয়াতে মই দিম অলপ জিৰা। দি মই এইখিনি অলপ লৰাই দিম। এয়া মই জিৰাখিনি লৰাই দিলোঁ। লৰাই ইয়াতে মই দিম বনাই থোৱা পেষ্টটো। এয়া মই পেষ্টটো ইয়াতে দি ল'লোঁ। দি ইয়াতে মই দিম সোৱাদ অনুসৰি নিমখ। ইয়াতে দিম অলপ হালধি পাউডাৰ, অলপ দিম ৰঙা জলকীয়া পাউডাৰ, অলপ দিম জিৰা পাউডাৰ, অলপ দিম ধনিয়া পাউডাৰ। দি মই এইখিনি অলপ ভাজি ল'ম। ইয়াতে মই দিম দুচামুচমান পানী। দি মই মছলাখিনি আকৌ ভালদৰে ভাজি ল'ম। এয়া মই গোটেইখিনি মছলা তিনি মিনিটমান ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে মই দিম ভাজি থোৱা পনীৰখিনি। দি মই আকৌ অলপ মছলাৰ লগত ভাজি ল'ম। এয়া মই গোটেইখিনি পনীৰ দি ল'লোঁ। দি মই মছলাৰ লগত আকৌ অলপ লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ লৰোৱা হৈ গ'ল। ইয়াতে মই লৈছোঁ অলপ পানী। এয়া মই অলপ গৰম পানী লৈছোঁ, সেইখিনি মই ইয়াতে দি ল'লোঁ। মই এইখিনি আকৌ অলপ লৰাই দিম।
এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মই এইখিনি অলপ উতলিব দিম ভালদৰে। এয়া মোৰ উতলি গ'ল। ইয়াত মই লৈছোঁ অলপ চেনি দি মই আকৌ অলপ লৰাই দিম। ইয়াতে লৈছোঁ অলপ গৰম মছলা, এয়া মোৰ হোমমেড গৰম মছলা, সেইবাবে অলপ কমকৈ লৈছোঁ। সেইখিনি মই ইয়াতে দি ল'লোঁ, দি মই আকৌ অলপ লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ লৰোৱা হৈ গ'ল। এয়া মোৰ গোটেইখন আঞ্জাই ভালদৰে উতলি গ'ল। ইয়াতে লৈছোঁ অলপ ঘি, দি মই আকৌ অলপ লৰাই দিম। এয়া মোৰ ৰেডি হৈ গ'ল পনীৰৰ তৰকাৰী। এই ৰেচিপিটো খাই খুবেই ভাল লাগে। আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পায়, ৰেচিপিবোৰ চাই ভাল পায়, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল।